অনুষ্টুপীয়া কৈ উদযাপন কৰা হ'ব শ্রী শ্রী লক্ষ্মী পূজা। যদিও এইবার নাই পূর্বৰ দৰে উৎসাহ উদ্দীপনা, লগতে বস্তুৰ আকাশলংঘী মূল্য ৰাইজক যেন পূজাৰ সামগ্ৰী কিনাৰ সময়তো চিন্তিত কৰি তুলিছে। আজি ধনৰ অধিষ্ঠাত্রী দেৱী শ্রী শ্রী লক্ষ্মী পূজা। ঘৰৰ ছোৱালী বোৱাৰীয়ে ঘৰৰ সুখ সমৃদ্ধিৰ বাবে দেৱীৰ ওচৰত আশীষ ল'ব। ফল মূল, বুটমাহ, নাৰিকলৰ লাড়ু, চিৰা, পিঠা, পায়সেৰে লক্ষ্মী মাক লৈ আগবঢ়াব ভোগ। শুদ্ধ বগা ফুলেৰে সজোৱা হ'ব মাৰ আসন। সমগ্ৰ ৰাজ্যজুৰি অনুষ্ঠুপীয়াকৈ হ'লেও উদযাপন কৰা হ'ব শ্ৰী শ্ৰী লক্ষ্মী পূজা। বজাৰত পোৱাৰে পৰা ভক্তৰ লাইন জিকা ভিৰ, যিহেতু সন্ধিয়া 5:46 আৰম্ভ হ'ব লক্ষ্মী আৰাধনা। কিন্তু বজাৰৰ বস্তুৰ মূল্যই সাধাৰণ দাম বাৰুকৈ তলাকলাক। পূজা সামগ্ৰী কিনিবলৈ গৈও থমকি ৰৈছে সাধাৰণ ৰাইজ, বাবে যে থমকি নৰয় কপালৰ ঘাম আদিত পেলাই উপাৰ্জন ঘৰলৈ বুলি আনিব পাৰিছে নাম পূজাৰ বজাৰ। লক্ষ্মী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই খবৰটোৰ লগে লগে ষ্টুডিঅ' মোৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল টি আই নিউজ। ধন্যবাদ।